নমস্কাৰ, আকৌ ধুনীয়া ৰিছ আপোনালোকৰ বাবে। এবাৰ অকল ছিংগল মেখেলা লৈ আহিছোঁ ধুনীয়াকৈ। এখন ডাৰ্ক কফি কালাৰত বনোৱা হৈছে, এনেকৈ মাজত বুটা কৰা হৈছে। এখন মেখেলা ডাৰ্ক এনেকুৱা চকলেট কালাৰ পাৰি ছিংগল চাদৰ লগত পিন্ধিব পাৰিব। এখন ল'ব পাৰিব 2800 টকা। আৰু এখনো হৈছে ৰেডত, অনলি ৰেডত বনোৱা হৈছে। এখন মাজত এনেকৈ বুটা কৰা হৈছে, বাকী আচলত এনেকৈ থাকিব। এখনো ল'ব পাৰিব 2800 টকা। আৰু এখনো গছ বুটাৰ ডিজাইন কৰি ধুনীয়াকৈ বনোৱা হৈছে। এখন গছ বুটাৰ ডিজাইন হ'ব, এখনো ল'ব পাৰিব 2800 টকা, লগতে চিলাই কৰি দিয়া হ'ব। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ আমাৰ 7002708933 নাম্বাৰটোত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। এখন ব্লু কালাৰত বনোৱা হৈছে গছ বুটাৰ ডিজাইনো, এখনো ল'ব পাৰিব 2800 টকা। আৰু এখন বনোৱা হৈছে মেৰুনত, এখনো ল'ব পাৰিব 2800 টকা। 2800 টকা ধুনীয়াকৈ চিলাই কৰি দিয়া হ'ব। এখন গ্ৰীণত বনোৱা হৈছে, মাজৰ বুটাবোৰ এনেকৈ থাকিব, বাকী মেখেলাখনৰ তলৰ দেখোঁ এনেকৈ থাকিব। এখনো ল'ব পাৰিব 2800 টকা। আৰু এখন বনোৱা হৈছে স্কাই ব্লু পাৰি, ইয়াতে স্কাই ব্লু পাৰি ছিংগল চাদৰ লগত পিন্ধিব পাৰিব। এখনো ল'ব পাৰিব 2800 টকা। এখনো সৰু সৰু বুটা, এনেকৈ সৰু সৰু বুটা কৰা হৈছে, বাকী এনেকৈ থাকিব খুব ধুনীয়াকৈ। এখনো ল'ব পাৰিব।